অকমান কবার ইচ্ছা করলে পটককে বলে উলাই গেছো কিন্তু এটা সেটা নহব ভাই এটা একদম আর সব শেষ আর সোনকালে শুই উঠবলে মন নাযায় কাম করব এলাহ ভাব তো থাকে মূর যেহেতু স্মৃতি হয় সেখানে আপনার শেয়ার করলো এটা একটা বল এবু মূর সর কালরে হয় এটা ভেকুলি সকা এটা কিন্তু নাই হ্যালো এভরিওয়ান কি খবর এটা রাতিপুৱা 7:30 বাজিলে আর উঠিল আজি সোনকালে লড়াও উঠিলে গা পা ধুই আজরি হলো এয়া লড়া উঠি পিনে এয়া মোর কোষত এয়া মনি করি আছে গুড মর্নিং কই দিয়া গুড মর্নিং কই দিয়া কলি যে গুড মর্নিং হ্যালো এভরিওয়ান গুড মর্নিং কই দিয়া গুড মর্নিং কই দিয়া আমনি করে আছে এটা জাস্ট শোয়ারপা উঠিলে শুই উঠে লড়াই যেহেতু আমনি করে আছে তা খুচলাবর কারণে এইবর করবলিয়া হয়েছে চাওকসন কত যা কলি যা গলিয়া কত যা ফুফু যানি ফুফু যানি এখন উপলে চাঁতে চাঁতে বেকা গেছা এয়া শুই উঠি লড়াই আমনি করার কারণে তাক খুচলাবলে এখন করব লাগে আর এখন উঠাই দিলে সি খুব ভাল পায় দেখিছে না সি ভালকে বহিবরা হওয়া নাই কারণে মই এয়া আগত গারু এটা দি দিছো আর পিছফালে কাপড় এখন দি দিছো এখন যাতে মূরত দুঃখ না পায় ভালকে বহা হুন পুনকে বহা এনেকে ধুনুকে বহা ও ধুনু ধুনু আহা ধুনু ই এখনত বহিলে মানে খুব ভাল পায় একদম মানে গাড়ির কৰবাত মানে লৈ গৈ আছো বুলি ভাবে হয় না দেহা বোলা আকৌ যাওঁ বোলা পিপিট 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 আইডাক কৈ দিয়া ফুফু গৈছিলো বুলি কৈ দিয়া মুখ মেলি দিছো কি হল কি হল আগ নিম দে বোলা রেহা ধুনু আহা নিজে আহা এবার আহা আহা আহ এফেলে আহা আহা নিজে আহা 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 নাহা আমি গা ধুলা ও অ ধুলা এতিয়া মাম খাবানে অ খাবা মই খুৱাই দিম দে হব নে তুমি যে গাৰ্গল কৰিবলৈ যে লৈছা নতুনকৈ দেখাই দিবা নি দেখাই দিবা গাৰ্গল যে কৰিবলৈ লৈছা ধুনুকৈ আমি গাৰ্গল কৰিম দেই এতিয়া দেই ল'ৰাই আকৌ আজিকালি নতুনকৈ চেও এটা লৈছে তাক মুখত পানী খাবলৈ দিয়াৰ লগে লগে গাৰ্গল কৰিবলৈ ষ্টাৰ্ট হৈ যায় চাব দেই আপোনালোকে এই দি দেহা সেই দুগদানীটো ভালকৈ এতিয়ালৈকে চুপিব জনা হোৱাই নাই আচলতে কিন্তু খাই মুখত দি দিয়াৰ লগে লগে সি খুব ফূৰ্তি পায় চাবা দেই কৰা এনেকৈ কামুৰি থাকে দুগদানীটো আৰু কামুৰোতে যিকণ পানী যায় আচলতে সেইকণ ডিঙিত লৈ পিনে সি গাৰ্গল কৰে চাব দেই নগল পানী নগল নাপায় না চচনি খাবা নহয় নিদিওঁ মই ধুনুকৈ খাব লাগে দুগদানী আকৌ খোৱা হেৰিয়া গাৰ্গল নকৰে নহয় দেহা চচনি খাবা নহয়
গাৰ্গল কৰিছা, পানীয়ে দি গাৰ্গল কৰিছা, দুষ্ট এইটো আমাৰ দুষ্ট। নিদু নিদু খাবলে, গা পা ধুৱাই দিলোঁ তাক আৰু এতিয়া ধুনীয়াকৈ তাক জলপান চলপান খুৱাই দিম আৰু সি খাই পিনে আকৌ শুই যাব। আৰু সি যিহেতু এতিয়া হাতেৰে বস্তুবোৰ ধৰিব পৰা হৈছে, এয়া দেখিছে নহয় ওচৰত একো বস্তু থ'বই নোৱাৰা হৈছোঁ মই মানে। সি সদায় এনেকৈ ওচৰত কিবা এটা পালেই থপিয়াই আনে, আনকি ইমানেই সি মানে জোৰত টানে গাৰুকেইটাও সি টানি আনে আৰু টানি আনি চিধাই মুখত ভৰাবলৈ চায়। বেলেগ আৰু একো কৰিব নোৱাৰে, খালী খাবলৈ লাগে, তাক মুখতে দিয়েগৈ ডাইৰেক্ট বস্তুটো নি। আৰু এনেকৈ তাৰ লগত লাগি থাকোঁতে সময়বোৰ কেনেকৈ পাৰ হৈছে গমেই নাপাওঁ। দৰা এতিয়া মায়ে ল'লে আৰু সি এনেকৈ ইকোলা সিকোলা হওঁতেই তাৰ সময়বোৰ খুব ধুনীয়াকৈ পাৰ হৈছে। আৰু আজি আচলতে বতৰটো ডাৱৰীয়া, চাওকচোন একদম ধুনীয়া, একদম ঠাণ্ডা বতৰ, বৰষুণ দি আছে, অকণমান হেৰিও আহিছে, অকণমান ঠাণ্ডা ঠাণ্ডা ভাৱ এটাও আহিছে চাবচোন। যোৰহাটত কিন্তু ফিল হৈছে, গুৱাহাটীত ফিল হৈছেনে নাই মই নাজানো বাৰু, তাৰমানে কেলে গুৱাহাটীত অকণমান ঠাণ্ডাটো দেৰিকৈ আহে, দেৰিকৈ আহে মানে কি আৰু অকণমান গৰমটো বেছি থাকে আৰু ইমান মানে ফিল কৰা নহয় ঠাণ্ডাটো। ডিচেম্বৰ জানুৱাৰী মানলৈহে অলপ ঠাণ্ডা ঠাণ্ডা ভাৱটো ফিল কৰা হয়। আৰু যিসকল মানে অকণমান ধৰক সোনকালে উঠে, ৰাতিপুৱা 4-5 বজাত উঠে, তেওঁলোকে ফিল কৰে, কিন্তু দেৰিকৈ উঠাবইতো একেবাৰে ফিল কৰিব নোৱাৰে গুৱাহাটীৰ বিশেষকৈ। আৰু ইয়াত মই ঘৰত থাকি মানে এতিয়া ল'ৰাৰ লগত মানে সোনকালে উঠিবলগীয়া হৈছে যে, আৰু সেইকাৰণে মানে মই এদিন মানে কি হৈছে কালি নে পৰহি 5:30 ল'ৰা সাৰ পালে উঠিলোঁ, দেখিছোঁ গোটেইখন নিয়ৰ একদম ইফালৰ পৰা সিফালে, আমাৰ ৰাস্তাটো ইপাৰ সিপাৰেই নেদেখি মানে ইমান নিয়ৰ পৰিছে, মানে ইমান ভাল লাগিছে না মনটো ঠাণ্ডা আহিছে বুলি ভাবি। আৰু এনেও মই ঠাণ্ডা দিনকেইটা ভাল পাওঁ, কিন্তু বেয়া এটা কাৰণেই লাগে যে সোনকালে শুই উঠিবলৈ মন নাযায়, কাম কৰিবলৈ এলাহ ভাৱটো থাকে। আৰু গৰম দিনকেইটাত কি হয় ধৰক কাম কৰিবলৈ এলাহ নালাগে, যিমান মানে গৰম লাগিলেও মানে কিবা অশান্তি এটা লাগি থাকিলেও কাম চাম কৰি ভাল লাগে। আৰু ক'ৰবাত একচুৱেলি ওলাই যাবলৈ অশান্তি এটা হয় বাৰু গৰম দিনকেইটাত, কিন্তু ঠাণ্ডা দিনকেইটাত বঢ়িয়া লাগে। আৰু ফেষ্টিভেলৰ ছিজন হয় নহয়, এতিয়া অক্টোবৰ পৰা যেতিয়া পূজা হ'ব, পূজা হ'লেতো ধৰক একেবাৰে দিনকেইটা কেনেকৈ পাৰ হৈছে গমেই নাপাম। এই বোলে পূজা আহিলে, এই বোলে দেৱালী আহিলে, বাহিৰত বৰষুণ দিছে পাই বাহিৰলৈ নাযাওঁ ৰ'ব, এই বোলে দেৱালী আহিলে, এই বোলে কাতি বিহু আহিলে, এনেকৈ মানে দিনবোৰ কেনেকৈ পাৰ হৈ যায় গমেই পোৱা নাযায়। গতিকে ফেষ্টিভেলৰ দিন ঠাণ্ডা দিনকেইটা খুব ধুনীয়াকৈ পাৰ হয় ডিচেম্বৰ মানলৈকে বিশেষকৈ, গতিকে বছৰটো তেনেকৈ গুচিয়ে যায়গৈ দেখোন। আকৌ নতুন বছৰ সোমাব হ'লেই এতিয়া চাওঁতে চাওঁতে মোৰ এতিয়া মানে এনেকুৱা লাগিছে যে সেইদিনাখন পূজা চাইছিলোঁহে এনেকুৱা ভাৱ এটা হৈ আছে, আকৌ আহি পালেই পূজা। ইয়াৰ এইবাৰ অৱশ্যে সোনকালে আহিছে নেকি, 1 নে 1 তাৰিখমানৰ পৰা আহিছিলে অক্টোবৰৰ, যোৱাবাৰ 12 নে 13 তাৰিখমানৰ পৰা আছিলে সম্ভৱ দেই, এইবাৰ আৰু তাতকৈ আগতীয়া। গতিকে ঠাণ্ডা দিনকেইটা ভাল পাওঁ। ছোৱালীকালতে বেলেগ কথা আছিল, তেতিয়া একদম একো বিশেষ কাম বন নাথাকিলে ধৰক দেৰিলৈকে শুই থাকোঁ, ৰাতিও তেনেকৈ ব্লেংকেটখনৰ তলত সোমাই টিভিটো চাই মজা এটা লাগে, অকণমান ক'ৰবাত ইচ্ছা কৰিলে পটককৈ বোলে ওলাই গৈছোঁ, কিন্তু এতিয়াতো সেইটো নহ'ব ভাই, এতিয়া একদম আৰু চব শেষ আৰু এতিয়া, আৰু এতিয়া ল'ৰাই যি ভাল পায় সেইটো কৰিব লাগিব, গতিকে তাক কেয়াৰ ল'ব লাগে, তাৰ সি কি ভাল পায় সেইখিনি চিন্তা কৰোঁতে কৰোঁতে মোৰ নিজৰখিনি মই বাদেই দিছোঁ, আৰু সেইটোৱে আচলতে ইম্পৰ্টেণ্ট, ল'ৰা ছোৱালী এইখিনি সময়তে একচুৱেলি মাক দেউতাকৰ প্ৰয়োজন হয় কেয়াৰটো বিশেষকৈ সিহঁতৰ। গতিকে ঠাণ্ডা দিনকেইটা তেনেকৈ যায়, মই খুব ভাল পাওঁ আৰু আশা কৰোঁ আপোনালোকেও চাগে এনজয় কৰে বহুতে। আৰু চাবচোন ঠাণ্ডা দিনকেইটাত খাবলৈও মন যায় কিবা কিবি খুব চাটফাটা, মোৰ কিন্তু মন যায় দেই মানে স্পাইচি বস্তুবিলাক অলপ খাবলৈ মন যায়, গৰম দিনকেইটাত কিবা গৰমতে কিবা ভাগৰ এটা লাগি থাকে খাবলৈ মনো নাযায়। আৰু এতিয়া অকণমান দিনটো ছুটিও হৈছে, আগতে ধৰক গধূলি হোৱাৰ লগে লগে 6:30 হয়েই, আৰু এতিয়া ধৰক 5:30 মানতে সন্ধ্যা লাগেই, মই মানে ফিল কৰিছোঁ দিনটো ছুটি হৈছে। এনেও ছেপ্টেম্বৰ মানৰ পৰা দিনবিলাক ছুটি হয়েই বাৰু, আৰু ইভিনিং টাইমতো ইয়াত মানে খুব ধুনীয়া এটা পৰিৱেশ হয়, একদম ঠাণ্ডা ঠাণ্ডা ভাৱ এটা থাকে। এতিয়া যাওঁ কিটচেনলৈ, আৰু কিটচেনত কি আয়োজন কৰিছে আজি দিনটোত, মায়ে বিশেষকৈ গোটেইখিনি ৰাতিপুৱা আয়োজন কৰি থয়, জাষ্ট সময় অনুযায়ী বনাবহে লাগে আৰু তেনেকৈ ৰেডি কৰি থয়, গতিকে এতিয়া মই কিটচেনলৈ যাওঁ, কিটচেনত কি ৰেডি কৰি থোৱা আছে তাকে চাওঁগৈ। দেউতাই আচলতে সোনকালে ৰাতিপুৱাই ভাতটো খাই যায় যে সেইকাৰণে মায়ে মানে সোনকালে ৰেডি কৰি দিয়ে মানে কিবা এটা খাই যাব পৰাকৈ। আৰু আজি যিহেতু সোমবাৰ নিৰামিষ চলে আমাৰ ঘৰত, আৰু সোমবাৰ আৰু বৃহস্পতিবাৰ দুয়োটাই নিৰামিষ, দুইদিনেই নিৰামিষ হয়, এয়া তিতাকেৰেলাৰ ভাজি আৰু কি বনালে চাওঁ ৰ'ব, এয়া দাইল আৰু লগত কিবা কিবি চাটনি তাটনি লৈ এনেকৈ আৰু আজি খাই দিম আৰু
দেখিছে আজি ডাৱৰীয়া বতৰৰ কাৰণে গছ গছনিবোৰ কি ধুনীয়া লাগিছে দেখি পিনে, ইমান ভাল লাগে ডাৱৰীয়া বতৰত। যেতিয়া বৰষুণ দি দিয়ে গছ গছনিবিলাকতো কিছুমান ধূলি পৰি থাকে নহয়, একদম চাফা হৈ যায়, একদম সেউজীয়া সেউজীয়া হৈ থাকে। মানে আচল গ্ৰীণ কালাৰটো মানে বৰষুণ দিয়াৰ পাছতহে ওলাইছে চাবচোন গছ গছনিবিলাকৰ, ইমান ধুনীয়া লাগিছে চাওক। আৰু আমাৰ ইয়াৰ মচুন্দা ফুল ফুলিছে, গোটেই একদম জোপোহাকৈ ফুলিছে, দুজোপা আছে, আৰু এজোপা আছে সেইজোপা গেটৰ সন্মুখতে, আৰু এজোপা এইজোপা খুব ধুনীয়াকৈ ফুলে আচলতে এই ছিজনটোত মচুন্দা ফুলজোপা। আৰু যেতিয়া ফুলি শেষ হৈ যায় নহয়, খুব দুখ লাগে, একেবাৰে টকলা টকলা লাগে ফুলজোপা, এতিয়া খুব ধুনীয়া লাগি আছে। ভাত পানী খালোঁ, আজৰি হ'লোঁ, আৰু ল'ৰাও শুই আছে, গতিকে এতিয়া আৰু বিশেষ তেনেকুৱা কাম নাই। তাক ধুনীয়াকৈ গা চা ধুৱাই জলপান চলপান খুৱাই দিয়াৰ পিছত খুব ধুনীয়াকৈ আকৌ এঘণ্টামান শুব, আৰু বৰ বেছিও নুশুৱে। অৱশ্যে আজি বতৰটো ডাৱৰীয়া নহয়, শুবও পাৰে দেই, গতিকে সি শুব। আৰু এইখিনিতে মই আপোনালোকক এটা বস্তু দেখাওঁ ৰ'ব, বস্তু মানে কি, অলপ মেমৰেবল বস্তু হয়। তাৰমানে কি হয়, মই যেতিয়া সৰু আছিলোঁ আৰু ভণ্টি যেতিয়া সৰু আছিলে, আমি কিছুমান খেলা বস্তু কিনো, তেতিয়া চবৰে যেতিয়া সৰুতে খেলা বস্তুবোৰ কিনা হয়, কিছুমানৰ কি হয় নাথাকে, ধৰক ভাঙি ছিঙি যায়। মোৰ কিন্তু সেইখিনি এতিয়াও আছে, এটাতো শ্ব'কেছ ভৰ্তি হৈ আছে, কিন্তু তাৰ মাজৰে কিছুমান মানে যিবিলাক অকণমান অকণমান ভাল হৈ আছে, সেইবিলাক উলিয়াই লৈ মই সজাই ৰাখিছোঁ। সজাই ৰাখিছোঁ এটাৰ কাৰণে, দেখি ভাল লাগে কেতিয়াবা, মোৰ সেই খেলাবস্তুৰ প্ৰতি এতিয়াও সেই তেনেকুৱা দুৰ্বলতা আছে, তাৰমানে মৰম লাগে আচলতে। অকণি অকণি বস্তুবিলাক চাবচোন কেতিয়াবা ইমান মৰম লাগে। আৰু এতিয়া মই আপোনালোকক দেখাইছোঁ মোৰ সৰু কালৰ বস্তু, আৰু এয়া চব, এইখন দেখিছে প্লাষ্টিকৰ চেয়াৰখন, এখন এইখন লৈছিলোঁ মই একদম সৰুতে, আৰু এইখন এইখন গীটাৰখন একদম মোৰ সৰু কালৰে হয়। তাৰপিছত এইবোৰ চব, এইবোৰ পুতলাবোৰ, এইবোৰ একদম সৰু কালৰ, এখন গাড়ী, মানে পূজা চূজা চাবলৈ যাওঁতে কিনা, মানে দুৰ্গা পূজা চাবলৈ যাওঁতে কিনা, এইবোৰ খুব ভাল লাগে, একদম অকণি অকণি বস্তুবিলাক খুব ভাল লাগে, মই আগতে খুব কিনো মানে এনেকুৱাবোৰ। আৰু আৰু কিবাকিবি ধেৰ আছিলে, এইটো এটা, এইটো এটা চব, এইটো এটা, তাৰপিছত এইবোৰ এনেকুৱা মানে সৰু সুৰা, এইবোৰ ধৰক এইটো মাছ চাছ এনেকুৱা এনেকুৱাবিলাক বস্তু বনাই সৰু সুৰাবোৰ থৈ দিছোঁ এতিয়াও। এইটো এটা, এইটো চব, এইটো এটা চ এটা চকা নাইয়ে, এইটো চকা, এইটো ক'ৰবাত পৰিলে গ'ল চকা, ইমান দিন যে আছে আকৌ এইটো এনেকৈ ধুনীয়াকৈ, সেয়াই মোৰ কাৰণে বহুত আচলতে। আৰু এতিয়া মানে ল'ৰাক দেখাওঁ, এয়া চোৱা মই খেলা বস্তু, সিটো বুজি নাপায় একো দিয়কচোন, কিন্তু মানে মই তাক দেখাওঁ, সিও মানে খুব ভাল পায়। এতিয়া যিহেতু হাতেৰে বস্তুবিলাক ধৰিবলৈ শিকিছে নহয়, সি একদম ধুনীয়াকৈ মানে কি হয় বস্তুবিলাক ল'বলৈ বিচাৰে, মানে এইটো ধৰি পিনে এনেকৈ ল'বলৈ বিচাৰে। এইটো এটা বল, এইটো এইটো এটা বল, এইবোৰ মোৰ সৰু কালৰে হয়, খুব ধুনীয়াকৈ আচলতে ৰাখিছোঁ সজাই পিনে। আৰু এইটো এইবিলাক এনেই আৰু মৰমতে এইবিলাক ৰখা তেনেকৈ। আৰু এতিয়া মই বস্তুবিলাক সযতনেৰে ৰাখিলোঁ কাৰণে এতিয়া ল'ৰাই মাকৰ খেলা বস্তুৰ চুবলৈ পাইছে। আৰু এইটো দেখিছেনে হাত দি, আৰু এইটো কুকুৰ, কুকুৰটো বাৰু অৱস্থাই নাই, এইটো চাওক গোটেই এইবোৰ ছিঙি মেলি অৱস্থাই নাই কুকুৰৰ, কুকুৰৰ কোনো চিনচাবেই নাই, এইবিলাক খেলিছোঁ। আৰু এইবিলাক চাওক, এইবোৰ এইবোৰ চব কিন্তু মোৰ সৰু কালৰ দেই, ইমান ধুনীয়া হৈ আছে দেখিছেনে, এইটো পিছত ডিঙিটো ভাগি থাকিলে, এনেই মই সোমোৱাইহে থৈছোঁ। আৰু এইটো কুকুৰটো, এইটো খুব মৰম লাগে, চাবি দিলে মানে নেজডাল মানে এনেকৈ ঘূৰি ঘূৰি থাকে, ৰাউণ্ড ৰাউণ্ডকৈ ঘূৰি থাকে, এইটো খুব ধুনীয়া, চাবি মানে এইটো টানি দিব লাগে আচলতে, তেতিয়া এইটো টানি দিলে মানে বস্তুটো কিট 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 কিটকৈ খোজকাঢ়ি যায় আৰু নেজডাল এনেকৈ এনেকৈ ঘূৰি ঘূৰি থাকে, খুব মৰম লাগে দেখি পিনে। আৰু এতিয়া এইটো চাওক, একোৱেই হোৱা নাই, কিমান ধুনীয়া হৈ আছে আচলতে। মানে কি হয়, মই এনেও মানে লক্ষ্য কৰিছোঁ, তাৰমানে ছোৱালীবিলাকৰ হাতত মানে বস্তুবিলাক খুব ধুনীয়াকৈ থাকে, মানে পিছলৈও মানে এটা চিন হিচাপে থাকি যায়, কিন্তু ল'ৰাবিলাকে কি কৰে, ভাঙি ছিঙি শেষ কৰি দিয়ে। আমাৰ বিশেষকৈ নেতিক বেটাই, সি কি কৰে, তাক মানে বস্তু এটা গিফ্ট দিব লাগে বা খেলা বস্তু এটা দিব লাগে, সি পিছদিনাখনেই একদম অপাৰেশ্যনত লাগি যায়, এইটো কেলৈ এনেকৈ দিছে, এইটো কিয় ক'ত ভৰাই দিছে, ইয়াৰ জুনুকাটো ক'ত সোমাই আছে, ক'ৰ পৰা আনিলা, ধেৰ কৈছিল মানে তাই একদম। আৰু সি মানে বস্তুটো খুলি মেলি চাই ক'ত কেনেকৈ কি বনাইছে গোটেইখন চাই একেবাৰে ভাঙি পেলায়। কিন্তু মই প্ৰায়ে দেখিছোঁ ল'ৰাবিলাকে অকণমান তেনেকুৱা কৰেই নেকি, হয়নে বাৰু, ক'বচোন বাৰু আপোনালোকে। ছোৱালীবিলাকৰ হাতত কিন্তু বহুত ধুনীয়াকৈ সযতনেৰে বস্তুবিলাক থাকে। আৰু মই যিহেতু মই একচুৱেলি গৌৰৱ কৰিছোঁ আচলতে, মোৰ খেলা বস্তু এতিয়া মোৰ ল'ৰাই খেলিবলৈ পাইছে, বেয়াই হওক বা ভালেই হওক, যিয়েই নহওক, পুৰণা হ'লেও মই যে তাক দেখাব পাৰিম, সেইখিনিয়ে মোৰ কাৰণে বহুত। আৰু থৈ দিছোঁ, এতিয়াও থৈ দিছোঁ, যেতিয়া সি জনা বুজা হ'ব, খুব ধুনীয়াকৈ বুজি পোৱা হ'ব, কথা ক'ব পৰা হ'ব, তেতিয়া মই তাক দেখাম। আৰু এইকেইটা বাৰু এটা নমুনা, সেইখিনি তিনি চাৰিটা আছে, ইয়াত এটা শ্ব'কেছ আছে, আৰু সেই শ্ব'কেছটো মানে কি হৈছে, মই পিছফালে উলিয়াই দিয়া হ'ল, অকণমান বহুত বছৰ হ'ল কাৰণে অকণমান বেয়া হৈছে শ্ব'কেছটো, সেইকাৰণে পিছফালে থৈ দিয়া হৈছে, গতিকে তাত মানে বহুত আছে, কেতিয়াবা মই দেখাম বাৰু আপোনালোকক সেইখিনি বস্তু, বহুত কিবা কিবি আছে মানে খেলা বস্তু। মই দেখাম বুলি ভাবিছিলোঁ, কৈছিলোঁহে, এয়া দেখাই দিছোঁ এইবোৰ চক, ধূলি চুলি পৰি আছে, মই আচলতে সেইকাৰণে আহিব বিচৰা নাছিলোঁ, তাৰমানে এইখিনি বহুত পুৰণা হৈ গ'ল যে শ্ব'কেছটো বাহিৰলৈ উলিয়াই দিয়া হ'ল, কিন্তু বস্তুখিনি বহুত ধুনীয়া হৈ আছে, এইখিনি অকণমান চাফ চিকুণ কৰি দিলে আকৌ মানে ধুনীয়াকৈ ল'ৰাই খেলিব পাৰিব।
এই দুখন চাওক কি ধুনীয়া গাড়ী দেখিছে। আৰু অকল মোৰেই নহয় দেই, ভণ্টি ভাগৰো আছে ইয়াতে খেলা বস্তু, তাইও খুব ধুনীয়াকৈ ৰাখিছিলে তেতিয়া এইবোৰ খেলা বস্তু। বুঝক কি ধুনীয়া ধুনীয়া খেলা বস্তু আছিলে। আৰু সেইখিনি সময়ত মানে গাড়ী চাৰিৰ প্ৰতি অকণমান দুৰ্বলতাটো বেছি আছিলে। এনেই ল'ৰাবিলাকে গাড়ী চাৰি লৈ ভাল পায়, ময়ো কিন্তু ভাল পাইছিলোঁ আৰু ভণ্টিও লয়। শ্ব'কেছটো লেতেৰা হৈ আছিল কাৰণে আপোনালোক দেখাব বিচৰা নাছিলোঁ, কিন্তু উপায় নাই, মন গ'ল আচলতে। মোৰ যিহেতু স্মৃতি হয় সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। অকল খেলা বস্তু নহয়, মোৰ কিন্তু কাপোৰো আছে দেই, খুব ধুনীয়া ধুনীয়া সৰু সৰু ফ্ৰক এনেকুৱা কাপোৰো আছে। আৰু সেই কাপোৰখিনিও তেনেকৈ খুব ধুনীয়াকৈ ৰখা হৈছে আচলতে, একোৱেই হোৱা নাই আচলতে। ক'ৰবাত অকণমান ধৰক ফাটিবই দিয়কচোন, যিহেতু ইমান পুৰণা কাপোৰ, কিন্তু একো হোৱা নাই, খুব ধুনীয়াকৈ আছে। চুৱেটাৰ আছে তেনেকৈ, আৰু ফেনাইনেল কাপোৰ একদম কেঁচুৱা টেমাই লোৱা ফেনাইনেল কাপোৰবিলাক আছে, খুব ধুনীয়াকৈ আছে মানে। এতিয়া বাজিল 5:30 আৰু ল'ৰা আকৌ শুই গ'ল, কাৰণ আজি যিহেতু ঠাণ্ডা বতৰ সি খুব ভাল পাইছে। উঠিছিলে মাজতে আমি দুপৰীয়া ভাত পানী খাওঁতে, আৰু এতিয়া আকৌ এয়া শুই গ'ল চাওক। তাক একচুৱেলি বতৰটো ঠাণ্ডাৰ কাৰণে গাত এখন কাপোৰ দি থৈছোঁ, আৰু সি কাপোৰখন দি থ'লে শুই ভাল পায়, গতিকে সি ধুনীয়াকৈ এতিয়া শুই আছে। আৰু ভিডিঅ'টো সেইকাৰণে ইমানতে সামৰণি মাৰিব লাগিব, গতিকে ভিডিঅ'টো যদি চাই ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব।